জয় হিন্দ, জয় অসম। আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 বহুতকেইটা ভেকেঞ্চি ওলাইছে। এইবুলি অসমত যে ইমান ভেকেঞ্চি ওলাইছে আপুনি ভাবিবই নোৱাৰিব কি ইমান ভেকেঞ্চি ওলাইছে। মই এদিনখন এক্সট্ৰা এটা ভিডিঅ' বনাই দিম কি অসমত কিমান ভেকেঞ্চি ওলাইছে, চাগে আপুনি গোটেইকেইটা এপ্লাই কৰিছে। তো অসমৰ যিটো পুলিচ, আমাৰ পুলিচ ডিপাৰ্টমেণ্ট আছে, ইয়াৰ আণ্ডাৰত 4টা ভেকেঞ্চি ওলাইছে, 4টা ডিপাৰ্টমেণ্ট ৱাইজ ভেকেঞ্চি ওলাইছে। টোটেল ভেকেঞ্চি কেইটা আছে 982টা। তো ইয়াত আপুনি কি পাব, আসাম কমাণ্ডো পাব, ফেয়াৰমেন পাব আৰু আৰু দুটা পষ্ট পাব। তো আপুনি যদি ইচ্ছুক হয় আপুনি এইটো ভিডিঅ'ৰ জৰিয়তে গোটেইখিনি বস্তু বুজি পাব। মই আপোনাক ক'ম কেনেকৈ প্ৰচেছ ৱাইজ কেনেকৈ এপ্লাই কৰিব লাগে, কি কি ডকুমেণ্টছ লাগিব, আপোনাৰ ফিজিকেল কিমান হ'ব, গোটেইখিনি বস্তু এইটো ভিডিঅ'ৰ যোগেদি আপুনি গম পাব। আৰু ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মোৰ হোৱাটছআপ গ্ৰুপৰ লিংক, টেলিগ্ৰাম লিংক গোটেইবিলাক দিয়াই থাকিব, তাত আপুনি জইন কৰি ল'ব পাৰে যাতে আপোনাৰ ভিডিঅ' আপলোড দিয়াতে আপুনি সোনকালে আপোনাৰ ওচৰত ন'টিফিকেশ্যন যায়। চ' আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো আসাম ৰিক্ৰুটমেণ্ট, আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 অনলাইন এপ্লিকেশ্যন কিমান পষ্ট আছে, ইয়াত 982টা। মই ইয়াত যাম যে কোনকেইটা পষ্ট আছে। পষ্ট নেম ইয়াত গ্ৰেড ফ'ৰৰ আণ্ডাৰত আপোনাৰ যিটো অসম পুলিচ হয় ইয়াৰ পষ্টকেইটা দিয়া আছে। টোটেল পষ্ট 928টা। জব লোকেশ্যন আসাম। আপুনি এটা বস্তু ইয়াত চাব পাৰে যে আপোনাৰ যিটো কোৱালিফিকেশ্যন আছে, ইয়াত 8 পাষ্ট আৰু 10 পাষ্ট দিছে। আগৰ বুলি যিমান আপোনাৰ আগতে কিছুদিন আগতে আপোনাৰ যিটো কমাণ্ডো হয়, কমাণ্ডো বেটেলিয়নৰ প্ৰচেছকেইটা কমপ্লিট হৈ গ'ল আৰু কিছুমানে জইনো কৰি দিছে যিটো কমাণ্ডো হয়। তো ইয়াতো কমাণ্ডোৰ পষ্ট আছে, আপুনিও জইন কৰিব পাৰিব, কমাণ্ডোত আপোনাৰ এক্সাম নহয়। তো গোটেই বস্তুবিলাক ইয়াতে মই জনাম। তো আপুনি কেতিয়া ষ্টাৰ্ট কৰিব পাৰোঁ, 10 জানুৱাৰী 2023ৰ পৰা আপুনি ষ্টাৰ্ট কৰিব পাৰোঁ আৰু 8 ফেব্ৰুৱাৰীত আপুনি এইটো লাষ্ট ডেট আপোনাৰ 8 ফেব্ৰুৱাৰী হয়, সেয়ানি কালিৰ পৰা আপোনাৰ লাষ্ট ডেট আছে। নেম অফ পষ্ট গ্ৰেড 4। নেম অফ পষ্ট কিমান পষ্ট আছে, 928টা। ইয়াত 4টা কেটাগৰি আছে। এটা হ'ল অসম পুলিচ, অসম পুলিচৰ আণ্ডাৰত কিমানটা পষ্ট আছে, 458টা। কমাণ্ডো বেটেলিয়ন ইয়াত কিমান পষ্ট আছে, 360। আৰু DGCT এণ্ড DCSC কিমান পষ্ট আছে, 97। আৰু ফেয়াৰমেন ইমাৰ্জেঞ্চি ছাৰ্ভিচত কিমান পষ্ট আছে, 13টা। তো নেম অফ ডিপাৰ্টমেণ্ট আসাম পুলিচ, আসাম কমাণ্ডো বেটেলিয়ন, DGCT, GCSG, আসাম ফেয়াৰ ছাৰ্ভিচ, ইমাৰ্জেঞ্চি ছাৰ্ভিচ আসাম। তো ইয়াত আপুনি কেনেকৈ ইমান সকলোবোৰ বস্তু মই কৈ আছোঁ। আপুনি যদি OBC MOBCৰ পৰা বিলং কৰে তেনে 3 ইয়াৰ্ছ আপুনি ৰিলেক্সেশ্যন পাব। আপুনি যদি SC পৰা বিলং কৰে তেনে আপুনি 5 ইয়াৰ্ছ পাব। আৰু STPৰ পৰা যদি বিলংছ কৰে তেন্তে আপুনি 5 বছৰ পাব। আৰু STH পৰা আপুনি 5 বছৰ এজ ৰিলেক্সেশ্যন পাব। ইয়াৰ বাবে আপোনাৰ এলিজিবিলিটি কিমান হ'ব লাগে, আপোনাৰ হাইট কিমান হ'ব লাগিব। আপুনি যদি জেনেৰেল কেণ্ডিডেটৰ পৰা বিলং কৰি আছে, আপুনি যদি UR হয় তেন্তে আপোনাৰ হাইট কিমান হ'ব লাগিব, মেলৰ কাৰণে 160 cm, আৰু ফিমেল যদি আপুনি হয় তেন্তে আপোনাৰ 150 cm হ'ব লাগিব। OBC MOBCৰ পৰা যদি আপুনি বিলং কৰে আৰু আপুনি যদি মেল হয় তেন্তে আপোনাৰ 160 cm, আৰু ফিমেল যদি হয় আপুনি কিমান হ'ব, 150 cm হ'ব লাগিব। শ্বিডিউল কাষ্ট, আপুনি শ্বিডিউল কাষ্টৰ আণ্ডাৰ যদি আহে তেন্তে আপুনি 160 মেল যদি হয় আৰু ফিমেল 150, আৰু যদি শ্বিডিউল ট্ৰিপছ যদি হয় তেন্তে আপুনি 158, ইয়াত অলপ কম আছে 158 মেলৰ কাৰণে, আৰু ফিমেলৰ কাৰণে 147.5। ইয়াত যদি আমি চেঞ্জটোৰ কথা কওঁ, চেঞ্জটোৰ কথা যদি আমি কওঁ, তেন্তে জেনেৰেল যদি হয় আপুনি 80 cm হ'ব লাগিব নৰ্মেল, আৰু আপোনাৰ এক্সটেণ্ডেড কিটনি হ'ব লাগিব 85, এনেকৈ 5 cm আপোনাক দেখাব লাগে। OBC MOBC যদি হয় তেন্তে 80 cm হয় আৰু 85। শ্বিডিউল কাষ্টটো যদি হয় তেন্তে 80 cm 85। আপোনাৰ অকল ইয়াত এটা বস্তু আছে, শ্বিডিউল চিপছ যিটো এজ হয় তেওঁতে 70 cm আৰু 82 cm হ'ব লাগিব আপোনাৰ ফিজিকেল। তো আপুনি বুজি পালে চাগে ফিজিকেলৰ আপোনাৰ কেনেকুৱা ষ্টেণ্ডাৰ্ড হ'ব লাগিব। অসম পুলিচৰ যিমানবোৰ চাৰ্কুলাৰ আহে ইয়াত আপোনাৰ নৰ্মেল 82 নৰ্মেল হয়, 80 আপোনাক লাগিবই। অকল শ্বিডিউল ট্ৰিপছ এইচৰ ইয়াত যিটো দি আছে ইয়াত 77 নৰ্মেল খুজি আছে। এটা কথা স্পষ্টকৈ কৈ আছে যে এমপ্লয়মেণ্ট এক্সেঞ্জ মাষ্ট ৰেজিষ্টাৰ্ড হিজ হাৰ নেম উইথ এ লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জ। আপোনাৰ যিটো লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচ আছে তাত আমাৰ ৰেজিষ্টাৰ কৰা হ'ব লাগিব। ইয়াত এটা বস্তু মই ভালকৈ আপোনাক কওঁ, আপোনাৰ যদি আপুনি যদি এতিয়াও ৰেজিষ্টাৰ কৰা নাই
রেজিস্টার করা যদি এমপ্লয়মেন্ট এক্সচেঞ্জ যদি তেওঁ রেজিষ্টার কৰা নাই তেন্তে আপুনি রেজিষ্টার কৰি ল'ব। কিন্তু এপ্লিকেশ্যন কৰোঁতে আপোনাক রেজিষ্টার নম্বৰটো আপোনাক নালাগে, এতিয়া আপুনি পিছত বনাই ল'লে হ'ব। কিন্তু আপুনি রেজিষ্টার কৰি লওক। লেংগুৱেজ আপোনাক কি জানিবলৈ, অসমীয়া আপোনাক জানিব লাগিব। এপ্লিকেশ্যন ফিজ দিব নালাগে, এতিয়া একো এপ্লিকেশ্যন ফিজ নাই। মই নিশ্চয় আপোনালোকক যিটো এপ্লিকেশ্যন প্ৰচেছ আছে সেইটো কৈ দিম। পাছপোৰ্ট চাইজ আপোনাৰ যিটো ফটো কপি আছে কিমান কপি হ'ব লাগিব, 450 হ'ব লাগে, চিগনেচাৰ 200 KB হ'ব লাগিব। আপোনাৰ যিটো চাৰ্টিফিকেট আছে SSLC এইচ প্ৰুফ যিটো 300 KB হ'ব দিব লাগিব। আপোনাৰ SSLC পাছ চাৰ্টিফিকেট যিটো আছে 300 কপি, SSLC মাৰ্কশ্বিট যিটো আছে 300 কপি, এমপ্লয়মেণ্ট এক্সেছ চাৰ্টিফিকেট আপোনাক লাগিব ইয়াত কিমান আছে 300 কপি দিয়া আছে, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আপোনাক কিমান দিব লাগিব 300 কপি, 300 KB, কাষ্ট চাৰ্টিফিকেট 300 কপি, ট্ৰান্সফাৰ চাৰ্টিফিকেট 300 কপি, PW 300 কপি, যিমানবোৰ আপোনাৰ চাৰ্টিফিকেট আছে গোটেইবোৰ 300 KB অন্তৰত হ'ব লাগিব। মই আশা কৰিম চাগে আপুনি বুজি পাইছে যিমান এই প্ৰচেছটো আপোনাৰ যিটো এপ্লিকেশ্যন প্ৰচেছ হয় কিমান কপিকৈ লাগিব, ইমান অন্তৰত হ'লে আপোনাৰ হৈ যাব। মই আশা কৰিম আপোনাৰ ওচৰত যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰি দিব। ভিডিঅ'টো যদি আপুনি এইবুলি প্ৰথম তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আকৌ তেনেকুৱা ধৰণৰ ভিডিঅ' পাব লাগে। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই এপ্লাই লিংকটো দি দিম, ইয়াৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব। জয় হিন্দ, জয় ভাৰত।